ৰাতিপুৱা প্ৰায় আঠমান চাৰে আঠমান বজাত নাগৰিজুলি ডঙাৰপাৰা গাঁৱত আমি গৈ পিনি উক্ত মদখিনি আমি হেৰি কৰিছোঁ, চিজ কৰিছোঁ। কিমান আছিল? প্ৰায় 23-22 কাৰ্টনমান হ'ব। কি ব্ৰেণ্ডৰ আছিল? এইবোৰ চব অৰুণাচল আৰু ভূটানৰ বেছিকৈ আছিল। আৰু কাৰ পৰা আনিব? এইটো সন্তোষ প্ৰধান বুলি আছিল তেওঁ নাম। তেওঁ বহুত দিনৰ পৰা ফুৰা ব্যৱহাৰ কৰিছিল? হয়, বহুত দিনৰ পৰা তেওঁ কৰি আছে। আৰু বিশেষ উত্তৰ মতে গৈ আমি আজি গোটেই উক্তখিনি চেছ কৰিছোঁ। খুলি